Hey everyone, নমস্কাৰ কালাসঞ্চাৰা এই চেনেলটোলৈ আপোনালোকক স্বাগতম মই ৰিসেন্টলি এটা ফেশিয়াল মাসাজৰ কথা গম পালো যি আমাৰ মুখৰ স্কিনখন ইউজফুল কৰি ৰখাত সহায় কৰে কাৰোবাৰ যদি স্কিনত ৰিংকলস পৰিছে বা স্কিন খুটৰা খুটুৰ হৈ গৈছে তেনেকুৱা ক্ষেত্ৰতো এই ফেশিয়াল মাসাজটো কৰিলে স্কিন হিল আৰু স্মুথ হ'ব ৰিংকলস পৰাটো নেচাৰেল কথা বয়সৰ লগে লগে আমাৰ সবৰে এটা সময়ত স্কিনত ৰিংকলস পৰিব কিন্তু আমি যদি ৰেগুলাৰলি এটা ফেশিয়াল মাসাজ কৰো তেন্তে ৰিংকল হোৱাৰ সময়খিনি আমাৰ পিছুৱাই যাব পাৰে আৰু এইখিনি কথা মোৰ কথা নহয় ৰিসাৰ্চ ষ্টাডিজ কৰা হৈছে ইয়াৰ ওপৰত আৰু কেইবাটাও ৰিসাৰ্চৰ পৰা গম পোৱা গৈছে যে ফেশিয়াল মাসাজে নেচাৰেলি সেইখিনি কামেই কৰে যিখিনি পাবৰ কাৰণে বহুতে আজিকালি প্লাষ্টিক সাৰ্জাৰী বা বোটক্স কৰায় এতিয়া যেহেতু আপুনি ফেশিয়াল মাসাজৰ বেনিফিটটো গম পালে গতিকে এতিয়া মই যোনটো টেকনিক দেখুৱাম মাসাজৰ সেইটো আপুনি মাহত দুবাৰকৈ কৰিব আজি ফেশিয়াল মাসাজৰ কাৰণে মই লৈছো লোটাছৰ ডায়মণ্ড ৰেডিয়েন্ট ফেশিয়াল কিট আৰু ই স্কিনখন উজ্জ্বল কৰাত সহায় কৰিব এই মাসাজ কিটত 4টা সেশে পায় এক্সফোলিয়েটৰ এক্টিভেটৰ মাসাজ ক্ৰীম আৰু ফেস মাস্ক First step to apply কৰিম cleansing scrub বা exfoliator তাৰ আগতে মুখখন অলপ তিয়াই ল'ব লাগে আৰু মাসাজ কৰি থকা সময়ত আপোনাক পানীৰ দৰকাৰ হ'ব গতিকে অলপ পানী লগত লৈ ল'ব এই কিটটোৰ প্ৰত্যেকটো সেশেতে এনাফ ক্ৰীম থাকে ডিঙি আৰু মুখত লগাবৰ কাৰণে যিমানখিনি লাগে সেইখিনি মই হাতত উলিয়াই লৈছো আৰু গোটেই মুখখনতে এপ্লাই কৰি ল'ম চকুৰ একেবাৰে ওচৰলৈকে যোৱা নাই এক্সফোলিয়েটৰটো লগাওঁতে আৰু মই উঠতো লগোৱা নাই কিন্তু উঠত এক্সফোলিয়েটৰ লগাব পাৰে তাৰোপৰি মোৰ মুখত য'ত ৰেডনেছ বা পিম্পল আছে সেইখিনি জেগাটো মই বৰ বেছিকৈ ঘঁহা নাই কাৰণ ডিষ্টাৰ্ব হৈ যায় তাত স্কিনটো তাৰোপৰি মুখৰ যোন এৰিয়াত ব্লেক হেডছ আছে মোৰ বিশেষকৈ নাকৰ ওপৰত আছে সেইবোৰ জেগাটো এক্সফোলিয়েটৰটো ঘূৰাই মাসাজ কৰিব তেতিয়া ক'লা ডাৰ্টবিলাক ওলাই অহাত সহায় কৰে গোটেই মুখখনতে এনেকৈ ঘূৰাই এক্সফোলিয়েটৰখিনি মাসাজ কৰাৰ পিছত তিতা কটন কাপোৰ এখনেৰে এক্সফোলিয়েটৰখিনি অতৰাই ল'ব নেক্সট ষ্টেপত আমি লগাম এক্টিভেটৰটো জেল কনসিষ্টেন্সি হয় আৰু ইয়াত শিমাৰ পাৰ্টিকলছ থাকে এই এক্টিভেটৰটোৱে মুখখন গ্লোয়িং আৰু ৰেডিয়েন্ট কৰি তোলে এইটো লগোৱাৰ পিছত 3 মিনিটমান মাসাজ কৰিব লাগে আৰু মই এইখিনিতে আপোনাক মাসাজৰ টেকনিকবোৰ দেখুৱাম ফাৰ্ষ্ট সেইকেইটা টেকনিক দেখুৱাম যি স্কিনৰ পৰা টক্সিনছ ৰিলিজ কৰাত সহায় কৰে ইনডেক্স ফিংগাৰ দুটা এনেকৈ বেকা কৰি ল'ব আৰু দুইটা গাঁঠিৰ মাজৰ সমান জেগাখিনিৰে মুখত অলপ হেঁচা দি তলৰ পৰা ওপৰলৈ মালিচ কৰি যাব ফাৰ্ষ্ট এনেকৈ থুতুৰিৰ পৰা জ লাইনত 3বাৰ মাসাজ কৰিব তাৰপিছত নাকৰ কাষৰ পৰা আমাৰ চিক বোনডালৰ তলে কাণৰ একেবাৰে ওপৰৰ অংশলৈকে 3বাৰমান মাসাজ কৰিব তাৰপিছত চকুৰ একেবাৰে তলৰ পৰা আইব্ৰাউৰ কাষলৈকে 3বাৰমান মাসাজ কৰিব আৰু লগতে কাৰোবাৰ যদি মুখখন ফুলি থকাৰ প্ৰবলেম আছে বা চকুৰ তলটো ফুলি থকাৰ প্ৰবলেম আছে সেইটো এই টেকনিকটো কৰিলে ভাল হয় ইয়াৰ পিছত আপোনাক ফেস লিফটিঙৰ টেকনিকটো দেখুৱাও এই টেকনিকটোত আপুনি দুইটা হাতৰ দুটা আঙুলিৰে চিকবোনৰ তলত অলপ হেঁচা দি ওপৰ ফাললৈ মাসাজ কৰিব লাগে এনেকৈ মাসাজ কৰিলে আপোনাৰ চিকবোনডাল একদম ডিষ্টিংক্ট হৈ যায় আৰু মুখৰ গহটো ডিফাইন হৈ পৰে এনেকৈ দুইটা সাইডে 6 টাইমছ মান মাসাজ কৰাৰ পিছত আমি চকুৰ কাষৰ ফালে যাম চকুৰ সাইডৰ এৰিয়াটোত প্ৰথমতে আঙুলিৰ মুৰেৰে এনেকৈ ডেব কৰিব লাগে আৰু তাৰ পিছত অলপ হেঁচা দি চুলিৰ ফাললৈ মাসাজ কৰি দিব এই মাসাজ টেকনিকটোৱে হুডে ডাইলিট বা তললৈ দুখাই থকা চকু ওপৰলৈ লিফ্ট কৰিব পাৰে তেনেকৈ চকুৰ তলৰ অংশৰ পৰাও ওপৰ ফাললৈ 3বাৰমান মাসাজ কৰিব ইয়াৰ পিছত কপালৰ স্কিনটো অলপ টাইট কৰিবলৈ এটো মাসাজ কৰিব পাৰে আইব্ৰাউৰ মাজৰ পৰা হেয়াৰ লাইনৰ ফাললৈ মানে ওপৰ ফাললৈ অলপ প্ৰেছ কৰি মাসাজ কৰিব থাৰ্ড ষ্টেপত মাসাজ ক্ৰীম লগাব লাগে আৰু এই ক্ৰীমটো গোটেই মুখতে এপ্লাই কৰাৰ পিছত 10 পৰা 15 মিনিটমান মাসাজ কৰিব লাগে সো এতিয়া ৰিংকলস নাইকিয়া কৰিবলৈ আৰু মুখখন ইউথফুল দেখাবৰ কাৰণে যিকেইটা মাসাজ টেকনিক আছে সেইকেইটা দেখুৱাম দুইটা হাতৰ 4টা আঙুলিৰে প্ৰেছাৰ দি পেলাই জ লাইনৰ তলৰ পৰা ওপৰৰ ফাললৈ মাসাজ কৰিব এনেকৈ 8 টাইমছ কৰিব লাগে আৰু এনেকৈ কৰিলে ডাবল চিনৰ প্ৰবলেম সলভ হয় উঠৰ কাষৰ ৰিংকল স্মুথ কৰিবৰ বাবে এইটো টেকনিকত মাসাজ কৰিব সিজাৰ ষ্ট্ৰোক বুলি কয় এটো 3বাৰমান কৰিব লাগে তাৰপিছত এনেকৈ দুইটা হাতৰ ইনডেক্স ফিংগাৰ আৰু মিডল ফিংগাৰ লৈ
ওঠৰ ওপৰ আৰু তলৰ ফালে মাসাজ কৰিব আমাৰ দিনটোত ম্যাক্সিমাম টাইম ওঠৰ মুভমেন্টটোৱে বেছি হয় যেহেতু আমি কথা পাতি থাকো আৰু যোনবোৰ অংশৰ মুভমেন্ট বেছি হয় সেইবোৰ অংশত wrinkles সোনকালে পৰে আৰু সেই কাৰণে আমাৰ স্মাইল লাইনডালতো wrinkles পৰিব পাৰে সেই জায়গাখিনি টাইট কৰিবৰ কাৰণে ওঠৰ দুইটা সাইডৰ পৰা স্মাইল লাইনৰ ওপৰে অলপ প্ৰেছ কৰি পেলাই মাসাজ কৰিব লাগে ইয়াৰ পিছত আমি গাল দুখনৰ মাসাজ কৰিম আৰু এইবাৰো দুইটা হাতৰ চাৰিটা আঙুলি দি অলপ প্ৰেছ কৰি ওপৰ ফাললৈ মালিশ কৰিব জ লাইনৰ পৰা একেবাৰে চকুৰ তললৈকে গোটেই গালখনি এনেকৈ মাসাজ কৰি থাকিব আৰু এটা সাইডত ছবাৰমান কৰিব লাগে ইয়াৰ পিছত স্কিনত ব্লাড সাৰ্কুলেশন ইনক্ৰিজ হ'বলৈ পিঞ্চিং কৰিব আৰু তাৰ পিছত এনেকৈ আঙুলি মুৰেৰে ড্যাবিং কৰিব পিঞ্চিং আৰু ড্যাবিং কৰিলে মুখত লগোৱা ক্ৰীমখিনি ভালকৈ স্কিনত সোমাই যায় নাকৰ ওপৰটো এটা মাসাজ দিব দুইটা হাতৰ চাৰিটা আঙুলি দি এনেকৈ প্ৰেছ কৰি ওপৰ ফাললৈ মালিশ কৰিব লাগে বহুতে কয় এনেকৈ মাসাজ কৰিলে নাকটো অলপ জুঙা কৰিব পাৰি কিন্তু মই এটা মাসাজ কৰিছো নাকৰ সাইডৰ অংশখিনি য'ত আমাৰ স্কিনটো অলপ বেছি ডাঠ হয় আৰু ৰাফ হয় সেই জায়গাখিনি মাসাজ কৰাৰ পিছত সফট হৈ যাব এতিয়া আমি চকুৰ মাসাজ কৰিম প্ৰথমতে ৰাইট আইব্ৰৰ ওপৰৰ পৰা লেফট চকুৰ তলদি এনেকৈ এইটৰ নিচিনাকৈ বনাব লাগে আৰু দুটা আঙুলিৰে প্ৰেছাৰ দিব লাগে এনেকৈ মাসাজ কৰিলে চকুৰ তলৰ ৰেডনেছ বা পাফিনেছ ঠিক হয় 6 টাইমছ মান কৰাৰ পিছত চকুৰ পটাখনতো মাসাজ কৰি দিব আৰু চকুৰ পটাত সদায় ৰিং ফিংগাৰ দি মাসাজ কৰিব কাৰণ বাকিবোৰ আঙুলিৰ তুলনাত ৰিং ফিংগাৰ দি আটাইতকৈ প্ৰেছাৰটো কম পৰে চকুৰ তলৰ পৰা মাসাজ কৰি আনি দুইটা সাইডে এনেকৈ এবাৰ প্ৰেছ কৰিব এতিয়া আমি কৰিম কপালৰ মাসাজ এখন হাতৰ দুটা আঙুলি আইব্ৰাও দুডালৰ মাজত ৰাখিব আৰু আনখন হাতৰ দুটা আঙুলিৰে আইব্ৰাওৰ মাজৰ পৰা হেয়াৰ লাইনৰ ফাললৈ লাহে লাহে মাসাজ কৰি যাব ইয়াৰ পিছৰ ষ্টেপটোত কপালৰ মাজভাগৰ পৰা হৰাইজন্টেলি হেয়াৰ লাইনৰ ফাললৈ মাসাজ কৰিব এনেকৈ wrinkles বিলাক স্মুথ হৈ যায় বুলি কয় এটা সাইডে 3-4 বাৰ মান মাসাজ কৰিব এনেকৈ গোটেই মুখৰ 10 মিনিট মান মাসাজ কৰাৰ পিছত ফেশিয়াল কিটটোৰ লাষ্ট ষ্টেপটো য'ত মাস্ক লগাব লাগে মুখত ভালকৈ মাস্কটো স্প্ৰেড কৰি লোৱাৰ পিছত প্ৰায় 10 মিনিট মান থাকিব লাগে মাস্কটো কমপ্লিটলি শুকাই যাব লাগে শুকাই যোৱাৰ পিছত যেতিয়া অলপ টাইট ফিল হয় তেতিয়া গোটেই মুখখন ভালকৈ ধুই ল'ব আৰু মুখখন ধুই দিয়াৰ পিছত ইমিডিয়েটলি আপুনি ফিল কৰিব যে মুখখন বহুত সফট আৰু স্মুথ হৈ গৈছে wrinkles ৰিমুভ হ'বলৈ ডেফিনেটলি অলপ সময় লাগিব আৰু ফেশিয়াল মাসাজটো আপুনি মান্থলি দুবাৰকে কৰিব লাগিব মাসাজটো লগোৱাৰ পিছত কিন্তু ইমিডিয়েটলি মুখখন বহুত সতেজ আৰু গ্লোইং ফিল হয় নেক্সট টাইম ফেশিয়াল কৰিলে এইটো টেকনিক নিশ্চয় ফলো কৰিব আৰু ভিডিওটো ভাল লাগিলে লাইক এটা কৰি দিব